নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং চ্যানেললৈ আপোনালোক সকলকে স্বাগতম জনায় এটা নতুন ভিডিঅ'লৈ আজি আকৌ আহিছোঁ। বন্ধুসকল, আজি ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক জনাব বিচাৰিছোঁ যে আমি এই ব্ৰুডিং কৰোঁতে ব্ৰইলাৰ পোৱালি বা লোকেল কুকুৰাৰ পোৱালি বা সোণালী পোৱালি বা কয়লাৰ পোৱালি যিয়ে নহওক, আমি ব্ৰুডিং কৰোঁতে প্ৰথম ডে ওৱানৰ পৰা আমি কেনেদৰে মানে কেয়াৰ ল'ব লাগে। আজি মই দেখাম ডে ওৱান আৰু ডে ছেকেণ্ডৰ দিনা আমি কেনেদৰে কি কি খোৱাম, মানে কি কি মেডিচিন খুৱাব লাগে বা এণ্টিবায়'টিক কেতিয়া দিব লাগে, কেনেধৰণে আমি মেইনটেইন কৰিব লাগে সেইখিনি। তো আজি মোৰ এইখিনি মুৰ্গীখিনিৰ ডে 3 হয় আৰু মই ডে 3 মানে যোৱাকালি মোৰ ডে 2 আছিলে। আৰু ডে 2 দিনা আমি কি কৰিব লাগে, ব্ৰইলাৰ পোৱালিক আমি এটা এণ্টিবায়'টিক খুৱাব লাগে, ব্ৰইলাৰ মানে যিকোনো মুৰ্গী পোৱালিক, কাৰণ খেলি সিহঁতি পোৱালি কণী ফুটি পোৱালি ওলোৱাৰ পৰা সিহঁতৰ যিটো বডিৰ যিটো ষ্ট্ৰেংথ হয় বা যিবিলাক অৰ্গেনৰ সিহঁতৰ সেই ক্ষমতাখিনি মানে কম থাকে মানে, আৰু সেই কম থকাৰ কাৰণে আমি এটা এণ্টিবায়'টিক দিব লাগে। আৰু এণ্টিবায়'টিক দিলে কি হয়, সিহঁতৰ বেমাৰৰ লগত যুঁজিব পৰা বা ইহঁতৰ যিটো ডাইজেশ্যনৰ মানে সকলোবিলাক বেমাৰৰ পৰা বা ইহঁতৰ ষ্ট্ৰেংথটো বঢ়াই দিয়ে। তো সেই গতিকে আমি প্ৰথমতে এটা এণ্টিবায়'টিক দিব লাগে, আপোনাৰ ডে 2ৰ পৰা ষ্টাৰ্ট কৰিব লাগে। আপুনি 3 দিন বা 5 দিন, 3 দিনৰ পৰা 5 দিনলৈকে আপুনি এইটো ইউজ কৰিব পাৰে। যোৱাকালি আমাৰ ডে 2 আছিলে আৰু ডে 2 দিনাৰ কাৰণে আমি কি কৰিলোঁ, এইটো দেখিছে আপোনালোকে অক্সিমাইচিন বুলি কয়, এইটো অক্সিমাইচিন, এই অক্সিমাইচিন যিটো মেডিচিন হয় মানে এইটো এণ্টিবায়'টিক হয়, সেই এণ্টিবায়'টিকটো মই দিছিলোঁ। আৰু এইটো প্ৰতি লিটাৰত 1 গ্ৰাম কৰি দিব লাগে, 1 গ্ৰাম 1 লিটাৰত এণ্টিবায়'টিকটো। এইটো চাই লওক, অক্সিমাইচিন ৱাটাৰ চলুবল পাউডাৰ হয়, এইটো হ'ল এটা এণ্টিবায়'টিক হয় অক্সিমাইচিন। বা বেলেগ ধৰণৰো পোৱা যায়, আপোনাৰ বেলেগ এণ্টিবায়'টিক পোৱাও যায় এই বেলেগ কোম্পানীৰ। তো সেইটো কাৰণে একো অসুবিধা নাই, যিকোনো ধৰণৰ এটা এণ্টিবায়'টিক আপোনাৰ ভেটেনেৰি পোলট্ৰিৰ কাৰণে যিটো আহে আপুনি ভেটেনেৰি ফাৰ্মাচীত পাই যাব, গৈ মেলি তাৰ পৰা লৈ আপুনি সেই ডে 2ৰ পৰা ষ্টাৰ্ট কৰি কিনে আপুনি 3 দিন বা 4 দিন কণ্টিনিউ কৰিব বা 5 দিনলৈকে কণ্টিনিউ কৰিব পাৰে। ৰাতি ৰাতি এণ্টিবায়'টিকটো দিব লাগে আৰু পানীৰ লগত এনেকৈ মিহলাই কিনি খুৱাব। খোৱাৰ পিছত কি হয়, ইহঁতৰ যিটো ষ্ট্ৰেংথ হয় সেই ষ্ট্ৰেংথটো বাঢ়ি যায়। এণ্টিবায়'টিকটো দিয়াৰ পিছৰ পৰা সেই 2-3 নম্বৰ দিনৰ পৰা আপোনালোকে বেলেগ মেডিচিনো লগত ইউজ কৰিব পাৰে। কেলছিয়ামটো বেছিকেলি কেলছিয়াম ইউজ কৰিব লাগে। কেলছিয়ামটো ইউজ কৰিলে কি হয়, ডে 2 বা ডে 3 ডে 3ৰ পৰা কেলছিয়ামটো যদি যিমান সোনকালে ইউজ কৰিব পাৰে সিমানেই ভাল। কাৰণ মই কেইবাবাৰো চাইছোঁ, যিবাৰ মই কেলছিয়ামটো আপোনাৰ 6-7 দিনৰ পৰা ইউজ কৰিছিলোঁ, সেইবাৰ মোৰ লেম্বাত বহুত ওলাইছিলে। আৰু যিকেইবাৰ মই কেলছিয়াম যিটো হয় কেলছিয়ামটো ডে 2 ডে 3ৰ পৰা ইউজ কৰি দিছিলোঁ, খুৱাই দিছিলোঁ, সেইকেইবাৰ মোৰ লেম্বাৰটো বহুত কম ওলাইছিলে, লেম্বাৰৰ সংখ্যাটো। তো সেই গতিকে আমি লেম্বাৰ কমাব হ'লে তেতিয়াহ'লে আমি কেলছিয়ামটো ইউজ কৰিব লাগে, আপুনি ডে 3ৰ পৰা ইউজ কৰি দিব। আমাৰ আজি ডে 3 হয়, আজিৰ পৰা আমি মৰ্ণিঙত কেলছিয়ামটো ইউজ কৰি দিছোঁ। আৰু দেখিছে আপোনালোকে অলপমান গৰমলৈ অহাৰ কাৰণে এতিয়া আমি ওপৰত যিখন পলিথিন লগাইছিলোঁ সেই পলিথিনখন এৰুৱাই দিলোঁ। এতিয়া অকল চাৰিওফালে যিটো বৰ্ডাৰ আছে, বস্তা লগোৱা আছে, সেইখন আছে, সেইখন আৰু 2-3 দিন এনেকৈ চাই লওঁ ৱেডাৰটো, টেম্পেচাৰটো কেনেকৈ কি হয়, তাৰপিছৰ পৰা সেইকেইখনো এৰাই দিম। এতিয়া হিটটো মেইনটেইন হৈ আছে আৰু সেই গতিকে দেখিছে এনেকৈ থোপ পতা নাই, ধুনীয়াকৈ ইফালৰ পৰা সিফালে চৰি আছে। কিন্তু এটা কথা, এই ৰেড লাইটবিলাক যিটো 100 ৱাটৰ বাল্ববিলাক লগাই থ'লে ইলেক্ট্ৰিচিটি বিলটো বহুত অহাৰ চান্সেছ থাকে মানে। ডেটোৰ পৰা কি কৰিব লাগে সেইটোৱে মই আপোনালোকক জনালোঁ আৰু জনাই থাকিম আপোনালোকৰ নেক্সট ভিডিঅ'ত, ষ্টেপ বাই ষ্টেপ চাই থাকিব। ধন্যবাদ।